দবকা অঞ্চলৰ ব্যক্তিগত খণ্ডৰ 100% উত্তীৰ্ণৰে জিলিকিল DCL জুনিয়ৰ কলেজ। উজ্জ্বলি উঠিছে হুজাই জিলাৰ দবকা টাউনৰ এখন আগশাৰীৰ ব্যক্তিগত শিক্ষানুষ্ঠান, নাম DCL জুনিয়ৰ কলেজ। আজি ঘোষণা কৰা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ক্ৰমে ৰিজুয়ানা বেগম 80.26%, হিৰ্দি পাটৰ 79.16%, ৰাজজ্যোতি দাস 76%, সুৰজধৰ 76.16%, বিশাল দেৱনাথ 67% ষ্টাৰ মাৰ্ক পাবলৈ সক্ষম হৈছে আৰু 10 জন দ্বিতীয় বিভাগত আৰু বাকী কেইজন তৃতীয় বিভাগত উত্তীৰ্ণ হয়। DCL জুনিয়ৰ কলেজৰ অধ্যক্ষ জিতুল লস্কৰে সন্তুষ্টি প্ৰকাশ কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ উজ্জ্বল ভৱিষ্যৎ কামনা কৰে। দবকাৰ পৰা সুমন ভৌমিকৰ ৰিপৰ্ট, আৱাৰ্লি টাইমছ। মোৰ নাম সুৰজধৰ, মই DCL জুনিয়ৰ কলেজৰ পৰা ষ্টাৰ মাৰ্ক সহ উত্তীৰ্ণ হৈছো। ভৱিষ্যৎ হৈছে এটা ভাল শিক্ষক হোৱা। মোৰ নাম শ্ৰী ৰাজু দাস, মই এইবছৰত উচ্চতৰ মাধ্যমিক বিদ্যালয় DCL জুনিয়ৰ কলেজৰ পৰা 75.04% পাৰ্চেণ্ট লৈ উত্তীৰ্ণ হৈছোঁ। ভৱিষ্যৎ পৰিকল্পনা এজ এ APSC অফিচাৰ। মোৰ নাম বিশাল দেৱনাথ, মই দবকা DCL জুনিয়ৰ কলেজৰ পৰা ফাৰ্ষ্ট ডিভিজন হৈ উত্তীৰ্ণ হৈছোঁ। অধ্যক্ষ DCL জুনিয়ৰ কলেজ, 2012 চনতে আমি ষ্টাব্লিছ কৰি দবকাত মোটামুটি আমি এটা ভাল ৰিজাল্ট কৰিছোঁ বুলি আমি আশা কৰিছোঁ। দবকা ৰাইজে সেইখিনি কৃতজ্ঞতা আমাক দিছে, সেইখিনি সহায় দিছে। আজি 25/6/2020 বৃহস্পতিবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল উদ্ভূত। উচ্চতৰ মাধ্যমিকৰ যিটো ৰিজাল্ট, সেইখিনিৰ পৰা আমাৰ আপ্লুত আৰু ল'ৰা ছোৱালীখিনিও বা অভিভাৱকসকলৰ পৰা যিখিনি সহায় পাইছোঁ তাত মই আপ্লুত। আমাৰ আজিৰ এই ৰিজাল্টৰ এটা সম্যক খতিয়ান মই দাঙি ধৰিব বিচাৰিছোঁ। আমাৰ পৰা 5 জন ষ্টাৰ পাইছে আৰ্টছ ষ্ট্ৰীমত, 5 জন পাইছে, তাৰে আমাৰ 4 জন ষ্টাৰ সহ ইংৰাজী, ৰাজনীতি বিজ্ঞান, এডুকেশ্যন, অসমীয়াত লেটাৰ সহ 4 জনে ষ্টাৰ মাৰ্ক পাইছে। আৰু এজন বেটাৰমেণ্ট আছিল, বেটাৰমেণ্টৰ ষ্টুডেণ্টজনেও যোৱা ছেকেণ্ড ইউনিট পাইছিল, এবাৰ ফাৰ্ষ্ট ইউনিট পাইছে। লগতে ছেকেণ্ড ইউনিট 10 জনে পাইছে, আৰু ছেকেণ্ড ইউনিট 10 জনৰ সৈতে আমাৰ 39 জন ল'ৰা ছোৱালী পাছ কৰিছে। আৰু ইয়াৰ আঁৰত মই ধন্যবাদ দিব বিচাৰোঁ DCL জুনিয়ৰ কলেজৰ সকলো শিক্ষয়িত্ৰীয়ে, তেওঁলোকৰ যিটো আপ্ৰাণ চেষ্টাত যিটো পিতৃত্বৰ মাতৃত্বৰ দৰে ল'ৰা ছোৱালী যিদৰে পঢ়াইছে, আৰু সেইকাৰণে ৰিজাল্টটো এনেকুৱা ভাল হৈছে বুলি দবকা ৰাইজে বা দবকাবাসীয়ে আমাক কৈছে। আৰু এইটো শুনি পেলাই আমি অনুপ্ৰেৰণা পাইছোঁ পিছলৈ যাতে আমি আমাৰ এই কলেজৰ পৰা আমি ভাবিছোঁ যে আমি নাই কমেও আমি অসমৰ 10টা স্থানৰ ভিতৰত আমি থাকিবৰ কাৰণে চেষ্টা কৰিম। আৰু সেই দবকা ৰাইজৰ পৰা, বয়োজ্যেষ্ঠসকলৰ পৰা, নাগৰিকসকলৰ পৰা আমি আশীৰ্বাদ বিচাৰিছোঁ। ধন্যবাদ। আজি 2020 বৰ্ষৰ উচ্চতৰ মাধ্যমিকৰ ফাইনেল পৰীক্ষা যিটো ফলাফল ঘোষণা হ'ল, তাত দবকা DCL জুনিয়ৰ কলেজৰ যি কৃতিত্ব তালৈ চাই আমি ৰাইজৰ ফালৰ পৰা আমি বৰ আনন্দিত। দবকা DCL জুনিয়ৰ কলেজৰ অধ্যক্ষ তথা শিক্ষক শিক্ষয়িত্ৰীসকলে আমাৰ ৰাইজৰ তৰফৰ পৰা আমি ইয়াৰ পৰা অভিনন্দন। DCL জুনিয়ৰ কলেজৰ অৰ্থবিজ্ঞানৰ বিষয় শিক্ষয়িত্ৰী, আজি যিটো ৰিজাল্ট আমাৰ কলেজৰ যিটো ফলাফল, সেই ফলাফলত আমি সঁচাকৈ খুব সুখী, গৌৰৱান্বিত। আৰু আশা কৰিম যাতে ভৱিষ্যতে প্ৰায় 100% নহৈ পেলাই যাতে অসমৰ ভিতৰতে আমাৰ ছাত্ৰ ছাত্ৰীয়ে যাতে স্থান দখল কৰিবলৈ সক্ষম হয়, এইখিনি আমাৰ আশা থাকিলে। তাৰ কাৰণে আমাৰ যিখিনি আৰু কৰিবলগীয়া আছে, সেইখিনি আমি আৰু বহুত কষ্ট কৰি হ'লেও বা বহুত সাহসেৰে আকৌ কৰি যাম ল'ৰা ছোৱালীৰ কাৰণে যিখিনি পৰা যায়। ধন্যবাদ।